নমস্কাৰ। অনলাইন পাঠদান কাৰ্যসূচীৰ সমূহ কৰ্মকৰ্তালৈ প্ৰীতি আৰু সম্ভাষণ জনাই মই আজি পাঠদান আৰম্ভ কৰিবলৈ বিচাৰিছোঁ। মই দীপ্তি নাথ, শিৱসাগৰ জিলাৰ আমগুৰি শিক্ষাখণ্ডৰ অধীনৰ 795 নং বৰুৱাপুখুৰী প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী। মই ক-শ্ৰেণীৰ বিগিনাৰ্ছ ইংলিছৰ মেৰী হেড এ লিটল লেম্প নামৰ ৰাইমটো পাঠদান আগবঢ়াবলৈ বিচাৰিছোঁ। এয়া মেৰী আৰু এইফালে এয়া তাইৰ লিটল লেম্প, অৰ্থাৎ তাইৰ সৰু ভেড়া পোৱালিটো। মৰমৰ মইনাহঁত, আজি আমি তোমালোকৰ ইংলিছ পাঠ্যক্ৰম বিগিনাৰ্ছ ইংলিছখনৰ এটি নতুন ৰাইম শিকিম দেই। তোমালোকে বাৰু ছাগলী পোৱালি দেখিছা নাই? নিশ্চয় তোমালোকৰ কোনো ঘৰত আছেই, নহয় জানো? ছাগলীৰ নিচিনা আৰু এবিধ প্ৰাণী আছে জানানে? ভেড়া, আৰু ইংৰাজীত ইয়াক চিপ বুলি কয়। আৰু এই চিপ বা ভেড়াৰ সৰু পোৱালিটোক লেম্প বুলি কয়। এতিয়া তোমালোকে যে মৰম কৰা ছাগলী পোৱালিবোৰ, সেই মেৰী নামৰ ছোৱালীজনীয়েও সেই তেনেকৈ তাইৰ সেই ভেড়াৰ পোৱালিটো, তাৰমানে লেম্পটো খুব মৰম কৰে। আৰু মেৰী যেনিয়ে যায় তেনিয়ে সি ঘূৰি থাকে। সেই কথাকেইটাকে ৰাইমৰ আকাৰে তোমালোকক দিছে। আৰু এতিয়া আমি সেই ৰাইমটো গাই শুনোৱাম দেই। আমি পিছলৈ গীতৰ আকাৰেও গাম। আৰু এতিয়া প্ৰথমতে তোমালোকক কিতাপৰ পৰা ৰাইমটো গাই শুনাইছোঁ। কিতাপখনলৈ চোৱাচোন। ৰাইমটোৰ নাম মেৰী হেড এ লিটল লেম্প। Mary had a little lamb. Each place was white as snow. Everywhere that Mary went, the lamb was sure to go. আকৌ এবাৰ চোৱা। Mary had a little lamb. Each place was white as snow. And everywhere that Mary went, the lamb was sure to go. এতিয়া আমি এই ৰাইমটো গীতৰ দৰে, মানে গানৰ দৰে গাই শুনোৱাম দেই। Mary had a little lamb, little lamb, little lamb. Mary had a little lamb, each place was like a snow. Everywhere that Mary went, Mary went, Mary went. Everywhere that Mary went, the lamb was sure to go. শুনিলা নহয় মইনাহঁত? এতিয়া বাৰে বাৰে শুনি অভ্যাস কৰিবা আৰু বৰ ধুনীয়াকৈ তোমালোকেও গাব পাৰিবা। এতিয়া কিতাপখনলৈ চোৱাচোন। আমি এতিয়া ইয়াৰ কিতাপখনৰ শাৰীবোৰত কি দেখিম? এতিয়া কিতাপখনৰ শাৰীবোৰত প্ৰথমৰ শাৰীটোত চোৱা, বৰফলা আখৰত এমটো আছে, দ্বিতীয় শাৰীটোত আইটো আছে, তৃতীয় শাৰীটোত এইটো আছে, চতুৰ্থ শাৰীটোত টিটো আছে। এই বৰফলা আখৰবোৰ তোমালোকে শিকিছা নহয়? এইখিনি তোমালোকে ইয়াৰ পৰা বাছি উলিয়াব পাৰিবা, নহয় জানো? আৰু ছবিখন চোৱাচোন, ইমান মৰম লগা। মেৰী নামৰ ছোৱালীজনী আছে, তাইৰ ভেড়া পোৱালিটো আছে, আৰু ঘৰো এটা আছে, নহয়নে বাৰু? ইমান ধুনীয়াকৈ গছবোৰ অঁকা আছে। আমি এইবোৰ চাই গীতটো গাবও পাৰিম, মানে ৰাইমটো গাবও পাৰিম, আৰু এইবোৰ চাই আমি আঁকিবলৈও শিকিব পাৰিম, নহয়নে? হ'বনে? এতিয়া বাৰে বাৰে তোমালোকে অভ্যাস কৰিবা আৰু ৰাইমটো গাই পেলাই ধুনীয়াকৈ শুনাব পাৰিবা। ধন্যবাদ।